হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম টু মাই ক্লাছ। আজি মই তোমালোকক 3.4ৰ কুৱেশ্যন নম্বৰ 2ৰ কুৱেশ্যনকেইটা ছল্ভ কৰি দিম। তো তলৰ সমস্যাবোৰৰ ৰৈখিক সমীকৰণযোৰ গঠন কৰা আৰু সিহঁতৰ সমাধান যদি থাকে অপনয়ন পদ্ধতিৰে উলিওৱা। তো এইকেইটা যিকেইটা আছে সমস্যামূলক অংশবিলাক, এইবিলাক ৰৈখিক সমীকৰণ গঠন কৰি ল'ব লাগে প্ৰথমতে, তাৰপিছত আমি সমাধান কৰিব লাগে। তো প্ৰথমটো আছে, যদি আমি লবত এক যোগ কৰোঁ আৰু হৰৰ পৰা এক বিয়োগ কৰোঁ, এটা ভগ্নাংশ হয়গৈ এক। আমি যদি অকল হৰটোতহে এক যোগ কৰোঁ তেন্তে হয়গৈ হাফ। ভগ্নাংশটো কি? তো আমি ইয়াৰ এতিয়া চলুচনটো কৰোঁ। তো ধৰা হ'ল ভগ্নাংশটো এক্স বাই ৱাই, ভগ্নাংশটোৰ কথা কৈছে, সেইকাৰণে ভগ্নাংশটো আমি এক্স বাই ৱাই বুলি ধৰি ল'লোঁ। প্ৰথম চৰ্তমতে আমাক কি দিয়া আছিলে, কৈছিলে যে যদি আমি লবত এক যোগ কৰোঁ আৰু হৰৰ পৰা এক বিয়োগ কৰোঁ, এনেকুৱা ধৰণৰ কথা কৈছে। তো এক্স বাই ৱাই ভগ্নাংশটো কৈ লিখি ল'লোঁ। তাৰপিছত লবৰ পৰা আমি লবত আমি এক যোগ কৰোঁ আৰু হৰৰ পৰা এক বিয়োগ কৰোঁ তেন্তে ভগ্নাংশটো হয়গৈ এক বুলি কৈছে। এইটো প্ৰথম চৰ্তটো চাই লোৱা, ঠিক আছে? তে লবত এক যোগ কৰিব দিছে আৰু হৰৰ পৰা এক বিয়োগ কৰিব দিছে, সমান কাৰ সমান হয় বুলি কৈছে, ভগ্নাংশটো এক হয়গৈ বুলি কৈছে। গতিকে এইটো আমাৰ হৈ গ'ল প্ৰথম চৰ্ত। ইয়াৰ পৰা আমি সমীকৰণটো গঠন কৰি লওঁ। তো এক্স প্লাছ ৱানেই হ'ল আৰু এইটোতো তোমাৰ হৰটো কি হ'ব, গৈ পেলাই ইফালে পূৰণ হ'ব, নহয় জানো? একৰ লগত পূৰণ হ'লে যি আছে সেয়ে থাকিব, এক্স মাইনাছ ওৱানেই থাকিব, হয়নে? তো এক্স প্লাছ ৱান এই গোটেইখিনি লৈ অনা কি হ'ব, মাইনাছ ৱাই আৰু প্লাছ ওৱান ইকুৱেল টু জিৰ'। এইফালে আমি গোটেইখিনি সমান চিহ্নৰ এইটো পাৰে লৈ আহিলোঁ। তো আমাৰ এক্স মাইনাছ ৱাই প্লাছ ওৱান কি হৈ যাব, প্লাছ টু ইকুৱেল টু জিৰ'। এইটো হৈ গ'ল আমাৰ প্ৰথম সমীকৰণ, ঠিক আছে? এইটো নাম্বাৰ ওৱান বুলি দি দিলোঁ। আকৌ দ্বিতীয় চৰ্তমতে কি কৈছে, ভগ্নাংশটো আগতে লিখি ল'লোঁ, এক্স বাই ৱাই আছিলে আমাৰ ভগ্নাংশটো, নহয় জানো? কৈছে যে অকল হৰটোতহে এক যোগ কৰোঁ, ইয়াত অকল হৰটোতহে এক যোগ কৰোঁ তেন্তে ভগ্নাংশটো হয়গৈ হাফ, এইটো কৈছে, ঠিক আছে? তো এতিয়া ইয়াৰ পৰাও আমি সমীকৰণটো গঠন কৰি লওঁ, ক্ৰছ পূৰণ কৰিম টুৱাইছ এক্স। এইটো একৰ লগত ৱাই প্লাছ ওৱান পূৰণ কৰিলে ৱাই প্লাছ ওৱানেই থাকিব, হয়নে? তাৰপিছত আমি টুৱাইছ এক্স মাইনাছ ৱাই মাইনাছ ওৱান গোটেইকেইটা সমান চিহ্নৰ ইফালে লৈ আনিলোঁ, এইফালে জিৰ' কৰি দিলোঁ। এইটো নাম্বাৰ টু। এই দুটা হৈ গ'ল আমাৰ সমীকৰণ। এতিয়া আমি অপনয়ন পদ্ধতিৰে আমি সমাধান কৰিব লাগে। এতিয়া অপনয়ন পদ্ধতিৰে কৰিবলৈ হ'লে আমাৰ দুটা আমাৰ চলক আছে, চলক দুটাৰ পৰা যিকোনো এটা চলক প্ৰথমতে আমি নোহোৱা কৰিব লাগে। তো নোহোৱা কৰিবৰ কাৰণে প্ৰথম চলকটোৱে আমি চাওঁ, এক্স আছে ইয়াত। তো এক্সটোত আমি সহগকেইটা একে কৰিব লাগে। ইয়াত কিমান আছে সহগ, এক আছে, ইয়াত আছে টু, গতিকে ইয়াত আমি টু মাল্টিপ্লাই কৰি দিলে হৈ গ'ল এই সমীকৰণটো, নহয় জানো? তো এক নম্বৰ সমীকৰণটোত আমি টু দি মাল্টিপ্লাই কৰি দিম, ব্ৰেকেটত নাৰাখিবা টুটো, দুই দি আমি এক নম্বৰ সমীকৰণ বুজাবলৈহে আমি ব্ৰেকেটত আমি ৰাখোঁ। এক নম্বৰ সমীকৰণটোক দুই দি মাল্টিপ্লাই কৰি আছোঁ। তো এক নম্বৰ সমীকৰণটো আমাৰ চোৱা, ইয়াত কি হ'ব, টুৱাইছ এক্স মাইনাছ টুৱাইছ ৱাই প্লাছ টু টু জা ফ'ৰ ইকুৱেল টু জিৰ' জা জিৰ' এইটো হ'ল, নহয় জানো? তাৰপিছত আমি এইটোক দি দিলোঁ থ্ৰী। তো নাম্বাৰ টু সমীকৰণটো আমি সলনি কৰিব নালাগে, নহয় জানো? কাৰণ ইয়াৰ টু আছে, টু এক্স হৈ আছে, নাম্বাৰ টুক যদি সলনি কৰিব নালাগে তেনেহ'লে জাষ্ট ওৱান দি আমি মাল্টিপ্লাই কৰিম। ওৱান দি মাল্টিপ্লাই কৰিলেতো একোৱে সলনি নহয়, দুই এগুণ দুয়ে হ'ব, নহয় জানো? টুৱাইছ এক্স মাইনাছ ৱাই ওৱান জা ৱাই মাইনাছ ওৱান ওৱান জা ওৱান ইকুৱেল টু জিৰ' এইটোক এনেই আমি এটা নাম দি দিলোঁ এইবোৰ ফ'ৰ সুবিধাৰ কাৰণে। তো এইটো আমি এনেকৈ দি দিলোঁ, তো থ্ৰী মাইনাছ ফ'ৰ কৰি দিলোঁ, ঠিক আছে? তো এতিয়া মাইনাছ ফ'ৰ কৰিছোঁ যেতিয়া ফ'ৰ যিটো আছে সমীকৰণ সেইটোৰ গোটেই চিনবিলাক সলনি হ'ব, প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে এইটো প্লাছ হৈ গ'ল, আমি তলত এনেকৈ লিখিম, এইটো প্লাছ হৈ গ'ল, জিৰ' টুটো জিৰ'। তো টুৱাইছ এক্সৰ পৰা টুৱাইছ এক্সটো জিৰ' হৈ গ'ল, এইটো কিমান হ'ব, টু ৱাই মাইনাছ টু ৱাই আৰু প্লাছ ৱাই, নহয় জানো? গতিকে এইটো কি হ'ব, দুটা ৱাইৰ পৰা এটা ৱাই মাইনাছ কৰিলে ৱাই হ'ব, কি চিন হ'ব, টুটো ডাঙৰ ওৱানতকৈ, ইয়াতে একো নাই মানে ওৱান আছে, হওক, তো মাইনাছ চিন হ'ব। এইফালে কি হ'ব, দুইটাই প্লাছ আছে, ফ'ৰ প্লাছ ওৱান কিমান হ'ব, ফাইভ ইকুৱেল টু জিৰ'। তো কিমান হ'ব, মাইনাছ ৱাই ইকুৱেল টু মাইনাছ ফাইভ, গতিকে ৱাই ইকুৱেল টু কিমান হৈ গ'ল, ফাইভ, নহয় জানো? ৱাইৰ মানটো পাই গ'লোঁ। এতিয়া এক নম্বৰ সমীকৰণ বা দুই নম্বৰ সমীকৰণত ৱাইৰ মান পাতি দিয়া, এক্সৰ মান ওলাই আহিব। মই এক নম্বৰ সমীকৰণতে পাতি দিছোঁ, এক নম্বৰ সমীকৰণত পাতিলোঁ, এক্স মাইনাছ ৱাই আছে, ৱাই মানে কিমান পাইছোঁ, ফাইভ পাতি দিলোঁ, প্লাছ টু ইকুৱেল টু জিৰ'। তো ইয়াত লিখিম ৱাই ইকুৱেল টু ফাইভ, পাতি এক নম্বৰ সমীকৰণত পাতিছোঁ তাৰমানে, ঠিক আছে?
এইটো ফোকাসত হোৱা নাছিল মই আকৌ এবাৰ কৈ দিছোঁ এক নম্বৰ সমীকৰণটো পাতিছোঁ এক নম্বৰ সমীকৰণটো কি আছে তোমালোকে চাই ল'বা তাত আছে এক্স মাইনাছ ৱাই প্লাছ টু ইকুৱেল টু জিৰ' তো ৱাইৰ ঠাইত আমি ৱাইৰ মানটো পাতি দিলোঁ ফাইভ ঠিক আছে তো ইয়াত লিখি দিবলৈ লাগিব ৱাই ইকুৱেল টু ফাইভ পাতি তো এতিয়া আমি কি হ'ব এক্স মাইনাছ ফাইভ প্লাছ টু কিমান হ'ব মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' তাৰমানে এক্স ইকুৱেল টু মাইনাছ থ্ৰী টু ফালে গ'লে প্লাছ থ্ৰী হৈ গ'ল তো এইটো হৈ গ'ল আমাৰ এক্স আৰু ৱাইৰ মানটো ওলাই আহিলে নহয় জানো এতেকে নিৰ্ণয় ভগ্নাংশটো বা ভগ্নাংশটো লিখিলে হ'ল ভগ্নাংশটো এক্স বাই ৱাই লৈছিলোঁ তো এক্সৰ মানটো ওপৰত পাতা আৰু থ্ৰী হয়তো ৱাইৰ মানটো তলত আমি থ্ৰী বাই ফাইভটো হৈ গ'ল আমাৰ ভগ্নাংশটো ঠিক আছে তো থ্ৰী বাই ফাইভ আমাৰ ভগ্নাংশটো তো এইধৰণে আমি এইটো চলিউশ্যন কৰিলোঁ নেক্সট কুৱেশ্যনলৈ আমি যাম নেক্সট কুৱেশ্যনটো আছে পাঁচ বছৰ আগতে নূৰৰ বয়স চুনুৰ তিনিগুণ আছিলে দহ বছৰ পিছত নূৰ চুনুৰ দুগুণ ডাঙৰ হ'ব নূৰ আৰু চুনুৰ বৰ্তমান বয়স কিমান তো ইয়াতে দুটা চৰ্ত দিয়া আছে এটা পাঁচ বছৰ আগত আৰু এটা দহ বছৰ পিছত তো এই কুৱেশ্যনটোৰ আমি চলিউশ্যনটো কৰোঁ এতিয়া তো ইয়াত মই বনাই লৈছোঁ যে বয়সৰ কথা যদি কয় আমি বৰ্তমান বয়সটো সদায় ল'বই লাগে গতিকে নূৰৰ বৰ্তমান বয়স এক্স বছৰ চুনুৰ বৰ্তমান বয়স ৱাই বছৰ বুলি ধৰি লৈছোঁ লেট বুলি কৰি লৈছোঁ তো দুটা কথা কৈছিলে ইয়াত পাঁচ বছৰ আগৰ আৰু দহ বছৰ পিছত পাঁচ বছৰ আগত অৰ্থাৎ পাষ্ট টেন্সত নূৰৰ বয়স আছিল পাঁচ বছৰ আগত আছিল হ'ব পাঁচ বছৰ আগত তোমাৰ বয়স কিমান আছিল সেই ধৰণে সুধিম নহয় জানো গতিকে বৰ্তমান বয়স যদি এক্স হয় নূৰৰ পাঁচ বছৰ আগত বয়স আছিলে এক্স মাইনাছ ফাইভ হ'ব আৰু চুনুৰ কিমান হ'ব বৰ্তমান যদি ৱাই হয় তাৰমানে বৰ্তমান মানে এতিয়া যদি ৱাই হয় পাঁচ বছৰ আগতে কিমান আছিলে ৱাই মাইনাছ ফাইভ তো বৰ্তমান বয়স যদি এক্স হয় আৰু ৱাই হয় তেনেহ'লে দহ বছৰ পিছত নূৰ আৰু চুনুৰ বয়স কিমান হ'ব নূৰৰ বয়স হ'ব এক্স প্লাছ টেন বৰ্তমানৰ লগত যোগ কৰি দিব লাগিব ভৱিষ্যতে হ'ব আৰু চুনুৰ বয়স হ'ব ৱাই প্লাছ টেন এইকেইটা কথা আমি লিখি ল'লোঁ ঠিক আছে তো এতিয়া এইকেইটা লিখোঁতে সদায় লক্ষ্য কৰিবা পাঁচ বছৰ আগতে বুলি কৈ পেলাই মই অলপ ভিতৰত এইকেইটা কথা লিখিছোঁ তাৰমানে নূৰৰ কাৰণেও এইটো চুনুৰ কাৰণেও সেইটো ঠিক আছে দহ বছৰ পিছত বুলি কওঁতে অকণমান ভিতৰত লিখিছোঁ এইকেইটা কথা তোমালোকে লিখিবা মন কৰিবা যাতে আমি সহজতে আমাৰ কথাখিনি বেলেগক বুজাব পাৰোঁ তো প্ৰথম চৰ্তমতে কি দিয়া আছিলে কৈছে পাঁচ বছৰ আগতে নূৰৰ বয়স চুনুৰ তিনিগুণ আছিলে পাঁচ বছৰৰ আগতে নূৰৰ বয়স কিমান আছিলে এক্স মাইনাছ ফাইভ আৰু চুনুৰ বয়স কিমান আছিলে ৱাই মাইনাছ ফাইভ তো নূৰৰ বয়সটো চুনুৰ বয়সৰ কিমান গুণ বুলি কৈছে তিনিগুণ গতিকে এইটো থ্ৰী ডি মাল্টিপ্লাই কৰি দিম ঠিক আছে নিশ্চয় বুজি পাইছা তো এক্স মাইনাছ ফাইভ এইফালে কিমান হ'ব থ্ৰী ৱাই মাইনাছ ফাইভ থ্ৰী যা ফিফটিন তো এক্স মাইনাছ এইটো থ্ৰী ৱাইটো এইফালে আনিলোঁ ধ্ৰুৱক পদকেইটা আমি সেইফালে ৰাখিলেও হ'ব মাইনাছ ফিফটিন মাইনাছ ফাইভটো এইফালে লৈ গ'লোঁ প্লাছ ফাইভ হৈ গ'ল তো অকণমান এইটো আমি সমীকৰণটো বনাই লওঁ থ্ৰী ৱাই ইকুৱেল টু এইফালে মাইনাছ টেন হ'ব হয়নে ঠিক আছে এইটো সমীকৰণ নম্বৰ ওৱান আমি কি পদ্ধতিৰে কৰি আছোঁ আমি কৰি আছোঁ অপনয়ন পদ্ধতিৰে তো নেক্সট আকৌ দ্বিতীয় চৰ্তমতে পৰীক্ষাত যদি কোনো পদ্ধতিৰ কথা নকয় আমি যিকোনো পদ্ধতিৰে কৰিব পাৰোঁ আমাৰ বীজীয় পদ্ধতি তিনিটা পদ্ধতি আছে নহয় জানো প্ৰথমটো আমি কৰিছিলোঁ প্ৰতিস্থাপন পদ্ধতি এতিয়া অপনয়ন পদ্ধতি কৰি আছোঁ নেক্সট আমি কি কৰিম বজ্ৰগুণন পদ্ধতি তো যিকোনো এটা পদ্ধতিৰে কৰিলে হ'ল যদি ধৰি নাহে যদি পদ্ধতিৰ কথাটো ধৰি দিয়ে তেনেহ'লে সেই পদ্ধতিমতে কৰিব লাগিব সেইকাৰণে প্ৰত্যেকটো পদ্ধতিয়ে তোমালোকে জনা দৰকাৰ আছে তো প্ৰত্যেকটো পদ্ধতিৰে এডভান্টেজ আৰু ডিছএডভান্টেজ আছে গতিকে তোমালোকে যেতিয়া প্ৰেক্টিচ কৰি থাকিবা নিজেই গম পাই যাবা যে কোনটো পদ্ধতি কোনটো অংকৰ কাৰণে ফিট হ'ব তো ঠিক আছে দ্বিতীয় চৰ্তমতে দ্বিতীয় চৰ্তত কৈছে দহ বছৰ পিছত নূৰ চুনুৰ দুগুণ হ'ব দহ বছৰ পিছত নূৰ কিমান হ'ব দহ বছৰ পিছত নূৰ হ'ব এক্স প্লাছ টেন আৰু চুনু কিমান হ'ব ৱাই প্লাছ টেন কৈছে যে দহ বছৰ পিছত নূৰৰ বয়স চুনুৰ বয়সৰ দুগুণ হ'ব বুলি কৈছে হয়নে গতিকে এইটো আমি দুইটো আমি চুনুৰ ফালে মাল্টিপ্লাই কৰি দিব লাগিব তো এতিয়া এক্স প্লাছ টেন এইফালে হ'ব টু ৱাই প্লাছ টুৱেণ্টি হয়নে এতিয়া আমি অকণমান চিজিল কৰি লওঁ তো এক্স হৈ গ'ল এইফালে টু ৱাইটো মাইনাছ টু ৱাই আৰু এইফালে টুৱেণ্টি আছিলে টেনটো এইফালে লৈ গ'লোঁ মাইনাছ টেন হৈ গ'ল ঠিক আছে তো এইটোক অকণমান সমাধান কৰি লওঁ মাইনাছ টু ৱাই এইফালে টেন হৈ গ'ল এইটো নাম্বাৰ টু এতিয়া ভালকৈ লক্ষ্য কৰা প্ৰথম যিটো চলক আছিলে এক্স এক্স আমাৰ সমানে হৈ আছে নহয় জানো এতিয়া ইয়াত আৰু আমি বেলেগ সংখ্যাৰে পূৰণ কৰি সমান কৰাৰ দৰকাৰেই নাই আমাৰ সমান হৈয়ে আছে গতিকে আমি সমীকৰণ দুটাক ডাইৰেক্ট একৰ পৰা দুইটো মাইনাছ কৰি দিওঁ ওৱান
माइनास टू ये करल वन माइनास टू मानने एक नम्बर समीकरण जी राइट पार्ट आसे तार नम्बर समीकरण सरी लेफ्ट पार्ट जी आसे बाउफाले जी आसे दु नम्बर समीकरण बाउफाल मैं माइनास करम और सोफाल जी आसोर पर दु नम्बर समीकरण सोफाल माइनास करम ठीक है तो वन माइनास टू करूँ तो एक्स माइनास थ्री वाई ब्रेकेट दिम आम माइनास क्या सदा सवधान ब्रेकेट यूज कर लगे एक्स माइनास टूस वाई यूर यू समान चीन सीफाले आज माइनास टेन एक नम्बर समीकरण तो आगत लिख लगे कारण वन माइनास टू कैसो माइनास टेन तमें जीत माइनास करम कैसा ये माइनास चीन तो माइनास टेन माइनास टू टूर कि टेन आस नान तो एक्स माइनास थ्री वाई एक माइनास एक्स माइनास बाहर थकिले ब्रेकेटर बाहर थकिले ब्रेकेटर भर जी जी सबर चीन सलनी हम तुम लोग निश्चय ये जाना तो माइनास ट्वेंटी तो इतना समाधान कर दूँ एक्स माइनास एक्स यू जिरो हो गल माइनास थ्री वाई प्लास टू वाई नए जानो एट प्लास एट माइनास सदा वियोग करम तीन वाइर पर दूटा वाई गले वाई थको तीन डांगर दुईतको गति के तार चीनटे थको तो ये थकिले आम माइनास ट्वेंटी अर्थात वाई इकुअल टू कि थकिले 20 होल तमें वाई माने कि आसे सोनुर बयस आम पाई गलो 20 बस ठीक है इतना एक नम्बर समीकरण आम पाति दिन एक नम्बर समीकरण एक्स माइनास थ्री इंटू वाई आस वाई ठाईत आम वाइर मान तो पातीम इंटु 20 इकुअल आसे माइनास टेन आम इतना लिखी दीम कत पातीसो आम एक नम्बर समीकरण कैसा कि पातील एक नम्बर समीकरण वाई इकुअल टू 20 पातील तो पाती तो एक्स इकुअल एक्स माइनास थ्री ट्वेंटी सिक्सटी होल इफाले माइनास टेन तो एक्स इकुअल निश्चय माइनास टेन और माइनास सिक्सटी टू इफाले लै जाम प्लास सिक्सटी हो जाए एक्स इकुअल टू कि हम यू फिफ्टी तो आम एक्स और वाई तो पाई गलो एक्स माने कि आसे नूर बयस एटे लिखी दीम एटे नूर बर्तमान बयस बर्तमान बयस फिफ्टी बसर आरो सुनूर सुनूर बर्तमान बयस कि पालू आम ट्वेंटी पालू नहय जानो ट्वेंटी बसर ए दुटा हो गल आमार आन्सार ठीक आछे एतिया आमी नेक्स्ट क्वेश्चन लै जाओ क्वेश्चन नम्बर थ्री टूर थ्री किन्तु भेरी इंटरेस्टिंग भालके सुआ दुटा अंकर संख्या एटार अंक दुटार समष्टि नाइन आको ए संख्याटोर नगुण लले संख्याटोर अंक दुटा खाल सलनी कर पुआ संख्या दुगुण समान है संख्या उलिवा दुटा अंकर संख्या दुटा अंकर संख्या कौनबिल टेनर पर स्टार्ट कर नाइन्टी नाइन लेकिन जीवन संख्या आसे तो संख्य हल आम दुटा अंकर संख्या नए जानो तो आम सल्यूशन तो स्टार्ट करूँ इतना प्रथम धरी ललो एकक अंक तो एक्स दहक अंक तो वाई तेनाली संख्या कि हम तेनाली संख्या हम दहक घर अंक जी आस तार टेन माल्टिप्लाई लगे टेन वाई और प्लास एक्स क्यों लिखिल अलग बुझी पा बुझे मैं इतना एग्जाम्पल लैसो दूटा अंकर संख्या मानने दहर पर आम नाइन्टी नाइन लेकिन जिको एट संख्या सिक्सटी टू बी धरी लैसो ठीक है तो ये संख्या हम बोली मैं ये कथ लिखिल यू क्यों लिखिल वाइर टेन तो क्यों माल्टिप्लाई करूँ एक्स टूर एक माल्टिप्लाई करा ना क्य तो इतने दहक घर अंक तो आम जो कौ स्थानीय मान ए सिक्सर स्थानीय मान तो कि हम स्थानीय मान तो दहक घर सिक्स आस गए आम इतना दहक घर आसे कारण सिक्स टेन माल्टिप्लाई लगे ये एकक घर अंक तो टू गति के इतनी कि माल्टिप्लाई करम वन अर्थात दुए गुण तो दुए हम सर ये आम दु लिखिले हम सर दहकर घर तो वाई लैसो ना जानो वाई तो कि लिखी मैं टेन वाई लिखी कारण दहक घर आसे गए टेन माल्टिप्लाई लगे और एकक घर एक्स आस गए प्लास कर दु लगे क्यों प्लास कर लगे इतना चुना दस छुण षाठी और इफाले आम पासी दुई यूटा जुग कर शेष कि पाँ सिक्सटी टू पाँ ना जानो गति के कथर कारण आम संख्या उलियब दहक अंक तो टेन माल्टिप्लाई लगे और एकक घर अंक तो आम जुग कर लगे आको तक कैसे अंक दूटार स्थान साल सलनी कर कथ कैसे तो अंक दूटार स्थान साल सलनी कर नतुन संख्या कि हम जो आगर संख्या जो सिक्सटी टू आसे पिछर संख्या निश्चय ट्वेंटी सिक्स हम ना जानो उलुटा हो जा गए इतना उलुटा कर दूम टेन एक्स प्लास वाई ठीक है एक कटा बनाह लैसो इतना प्रथम शर्त मते कि कैसे यू आम चाँ प्रथम शर्त मते
প্রথম শর্ত মতে কৈছিলে যে অঙ্ক দুটার সমষ্টি, অঙ্ক দুটা মানে এই অঙ্ক দুটাক যোগ করিলে কিমান হয়, এক্স প্লাস ওয়াই ইকুয়াল টু কিমান হয় নাইন হয়। ইয়াত যেনেকে অঙ্ক দুটা অঙ্ক এক্সে ছয় আছে, এক দশকর অঙ্ক আর এককর অঙ্কটো টু আছে, এই দুটা যোগ করিলে কিমান হয় আট হয়, নহয় জানো? তো ইয়াতে আমার নাইন কৈছে, আমি নাইন লিখি ললো। আকৌ তোমার দ্বিতীয় শর্তত কৈছে, দ্বিতীয় শর্ত মতে আমাক কৈছে যে এই সংখ্যাটোর ন গুণ ললে, তাৰমানে অরিজিনাল যেটো সংখ্যা আছে তার যদি ন গুণ ল, টেন ওয়াই প্লাস এক্স ইন্টু নাইন ললে সংখ্যাটোর অঙ্ক দুটা সাল সলনি করে পোৱা সংখ্যাটোর দুগুণের সমান হয়, এটা প্রশ্ন লিখা আছে। তো সাল সলনি করে পোৱা সংখ্যাটো কি হল, অঙ্ক স্থানের সাল সলনি করলে নতুন সংখ্যাটো আমার হয়ে আছে টেন এক্স প্লাস ওয়াই, ইয়ার কিমান হব বলে কৈছে ন গুণ ললে কিমান হয় বলে কৈছে সংখ্যাটোর দুগুণের সমান হয়। গতি এই পুরোনা সংখ্যাটোর ন গুণ ললে নতুন সংখ্যাটো যি পাম তার দুগুণের সমান হয় বলে কৈছে, ঠিক আছে? তো এই দ্বিতীয় শর্তত এই কৈছে, প্রশ্নবিল ভালকে পড়ি চাব লাগে, ভেরি ইন্টারেস্টিং। এই তারপর আমি ইয়াক এটা আমি পূরণ করে দিও, নাইন টেন যা নাইনটি ওয়াই প্লাস নাইন এক্স, ইফালে হব টুয়েন্টি এক্স প্লাস টু ওয়াই। তো আমি এক্সবিল আগত লিখো, নাইন এক্স এইফালের পর টুয়েন্টি এক্স লই আনিলো, কিমান হব মাইনাস টুয়েন্টি এক্স, হয়নে? তারপর এইফালে প্লাস নাইনটি ওয়াই আছে আর এইফালে মাইনাস টু ওয়াই লই আনিলো, সমান চিহ্ন এই ফারে একো নাই, জিরো হয়ে গেল, ঠিক আছে? এতিয়া আমি এই কিমান পাম, আমি মাইনাস ইলেভেন এক্স পালো, আর ইয়াত কিমান পাম, নাইনটির পর টু গেলে প্লাস এইটি এইট ওয়াই হল ইকুয়াল টু জিরো, ঠিক আছে? এতিয়া আমার উপর আসলে এক্স প্লাস ওয়াই ইকুয়াল টু নাইন, এই নাম্বার ওয়ান দিল আর এইটুক আমি দিল নাম্বার টু বলে, ঠিক আছে? তো এতিয়া ওয়ান আর টু তো আমি একে সমান বনাব লাগে, ওয়ান আর টুর যিকোনো একটা চলকর সহক কেটা আমি একে বনাব লাগে। ইয়াত আছে এক্স, ইয়াত আছে মাইনাস ইলেভেন এক্স, নহয় জানো? গতি ইয়াত আমি কি মাল্টিপ্লাই করে দিম, ধরে লো এতিয়া সাবা ইয়াত অকমান বেলেগ কায়দারে করিম, ইয়াত আমি ইলেভেন মাইনাস মাল্টিপ্লাই করে দিছো, এক নম্বর সমীকরণ ইলেভেন মাল্টিপ্লাই করছো, অকল ইলেভেন। তো ইলেভেন এক্স হয়ে যাব এক নম্বর সমীকরণ, ইলেভেন এক্স প্লাস ইলেভেন ওয়াই প্লাস নাইনটি নাইন। আর দুই নম্বর সমীকরণটুক আমি চেঞ্জ করব না, ঠিক আছে? তো আমি দুই নম্বর সমীকরণটুক ইন্টু ওয়ান দিয়ে করে দিল, ঠিক আছে? তো এই মাইনাস ইলেভেন এক্স আছে প্লাস এই এইটি এইট ওয়াই আছে, এই সলনি নহয় আর। তো আমি এতিয়া এইটুক দি দিল নামটো তিনি বলে দিল, এইটুক নাম দিল চারি বলে। তো নোহা করবর কারণে যে সদায় আমি প্লাসেই করিম তেনেকুৱা কথাও নহয়, আমি যেহেতু বিপরীত চিন আছে ইয়াত, গতি আমি এবার প্লাস করে দিম, নোহা করবর কারণে যে সদায় আমি মাইনাসেই করিম সেইটো কথা নহয়। আগতে আমি যা করে আইসিল সেইবিল করেছিল যে চলক চলক যিকোনো একটা চলক নোহা করবর কারণে আমি মাইনাস করে অপনয়ন করেছিল, অপনয়ন মানে নোহা করা। গতি ইয়াত আমি দেখিছো যে বিপরীত চিহ্ন আছে, নহয় জানো? গতি বিপরীত চিহ্ন থাকলে আমি প্লাস করে দিলে হলে, এই প্লাস করলে ইলেভেন এক্স মাইনাস ইলেভেন এক্স কিমান হয়ে যাব, জিরো হয়ে যাব। গতি আমি প্লাস করছো, প্লাস করলে আমার ইয়াত চিহ্নবিল সলনি করার কথা নাই, কিন্তু মাইনাস করলেহে আমি চিহ্নবিল সলনি হব, ঠিক আছে? তো আমি প্লাস করে আছো ইলেভেন এক্স প্লাস, তাহলে কথাটা এনেকা ইলেভেন প্লাস মাইনাস ইলেভেন কিমান হব, আলটিমেটলি ইলেভেন প্লাস মাইনাস তো মাইনাসে হব ইলেভেন, নহয় জানো? সেইকাৰণে এইটো কি হব, জিরো হব। সেইটোৰ কাৰণে আমি ইয়াত প্লাস করছো, গতি ইলেভেন এক্স আর এই মাইনাস ইলেভেন এক্স কি হয়ে গেল, এই জিরো হয়ে গেল। এই দুটো প্লাস করলো কিমান হব, নাইনটি নাইন ওয়াই হয়ে গেল, এফালে কিমান পালো নাইনটি নাইন। তো ইকুয়াল টু ওয়াই ইকুয়াল টু কিমান হব, নাইনটি নাইন বাই নাইনটি নাইন। তো এটাকে ওয়াই ইকুয়াল টু কিমান পালো, আমি ওয়ান পালো, ঠিক আছে? তো আমি এক নম্বর সমীকরণের পর এতিয়া নিশ্চয় বুঝি পাইছা, একো প্রবলেম নাই। তো এক নম্বর সমীকরণের পর আমি কি পাম, এক্স প্লাস ওয়াই ঠাইত আমি ওয়াইর মানটো লিখিলো, ইফালে নাইন আসলে আগরপা, তো ওয়াই ইকুয়াল টু ওয়ান পাতি আমি লিখি দিছো ব্রেকেটত। তো এক্স কিমান হব এতিয়া নাইন, প্লাস ওয়ান ইফালে গেলে মাইনাস ওয়ান হব, এতিয়া এক্স ইকুয়াল টু কিমান হব, এইট হব, হয়নে? তো এতিয়া অঙ্ক আমার সংখ্যাটো হব, সংখ্যাটো নির্ণয় করব লাগে। এতিয়া নির্ণয় সংখ্যাটো, সংখ্যাটো কি আসলে আমার টেন ওয়াই প্লাস এক্স আসলে, নহয় জানো? তো টেন ইন্টু ওয়াই মানে কিমান পাতিম, আমি ওয়ান পাতিম, প্লাস এক্স মানে কিমান আছে, এইট আছে। তো কিমান হব, এই দহ গুণ দহ প্লাস এইট ইকুয়াল টু কিমান হয়ে গেল, এইটিন হয়ে গেল। এইটাই হয়ে গেল আমার নির্ণয় সংখ্যাটো। নেক্সট কুয়েশনটা আছে, মিনায়
দুহেজাৰ টকা উলিয়াব উলিয়াবলৈ এটা বেংকলৈ গ'ল। ধন ভৰালীক মাত্ৰ 50 টকীয়া আৰু 100 টকীয়া নোটহে দিবলৈ ক'লে। ধন ভৰালী মানে কেচিয়াৰ। তো মীনাই মুঠতে 25খন নোট পালে। তাই 50 টকীয়া আৰু 100 টকীয়া নোট কেইখনকৈ পালে সেইটো আমি উলিয়াব লাগে। ঠিক আছে, মুঠ 2000 টকা উলিয়াবলৈ গ'ল। তো বেংকত তেওঁ ক'লে যে মোক কেৱল 50 টকীয়া আৰু 100 টকীয়া নোটহে লাগে। তো তেনেকুৱা ক্ষেত্ৰত তেওঁ কেইখন মুঠ 2000 টকা হয়, তেনেকুৱা ক্ষেত্ৰত 50 টকীয়া আৰু 100 টকীয়া নোট কেইখনকৈ পালে সেইটোৱে হৈ গ'ল আমাৰ প্ৰশ্ন। তো ইয়াতে প্ৰথম কণ্ডিশ্যনটোত প্ৰথম চৰ্তটোত মুঠ কিমান টকা উলিয়ালে 2000 টকা, ঠিক আছে, আৰু কেইখন নোট পালে 25খন নোট, গতিকে এইটোৱে হৈ গ'ল আমাৰ দুটা চৰ্ত। ঠিক আছে, এতিয়া আমি উত্তৰটো পঢ়ো আহা। তো এতিয়া প্ৰথম চৰ্তমতে কি কৈছে, আমি ধৰি লৈছোঁ প্ৰথমতে 50 টকীয়া নোটৰ সংখ্যা এক্স আৰু 100 টকীয়া নোটৰ সংখ্যা ৱাই বুলি আমি ধৰি লৈছোঁ। প্ৰথম চৰ্তমতে কি কৈছে, মুঠ 2000 টকা। তো 50 টকীয়া নোটৰ সংখ্যা যদি এক্স হয়, 50 টকাৰ ভেলুটো কিমান হ'ব, তেনেহ'লে মুঠ 50x প্লাছ আকৌ 100y, এই দুটা যোগ কৰিলে কিমান হ'ব, মুঠ 2000 টকা উলিয়াবলৈ কৈছিলে। এইটো কিয় হ'ল বাৰু? এতিয়া ধৰি লৈছোঁ তোমাৰ পকেটত 50 টকীয়া 5খন আছে, 50 টকীয়া 5খন বুলি ক'লে মুঠতে কিমান টকা হ'ব, তেনেহ'লে তাৰ যদি মান উলিয়াব লগা হয় 50 টকীয়া 5খন, তেনেহ'লে 5 পূৰণ কৰিব লাগিব, নহয় জানো? কথাটো তেনেকুৱা, ইয়াত আমি 50 টকীয়া নোট এক্স বুলি ধৰিছোঁ। তো ইয়াৰ এক্সটা আছে, ধৰি লৈছোঁ 50 টকীয়া নোটৰ সংখ্যা এক্সখন বা তা যি কোৱা আৰু খন। তো এক্স যদি ধৰিছোঁ তেনেহ'লে আমি কি কৰিব লাগিব, এই 50ৰ লগত এক্সটো পূৰণ কৰিব লাগিব। তো তেনেকৈ ঠিক সেইধৰণে 100 টকাৰ মানটো উলিয়াবলৈ হ'লে, মুঠ ভেলুটো উলিয়াবলৈ হ'লে কি কৰিব লাগিব, 100 টকা কেইখন আছে, ৱাইখন আমি নাজানো কিমান, ৱাই বুলি ধৰিছোঁ, তো ৱাই আমি এনেকৈ পূৰণ কৰিব লাগিব। দুইটা যোগ কৰিলে কিমান হ'ব, টোটেল 2000 হ'ব। তো ইয়াতে এতিয়া আমি দেখি আছোঁ যে ইয়াৰ পৰা আমি 50 কমন আহে, আৰু সেই 50টো ইণ্টাৰেষ্টিংলি এইফালে সোঁফালে থকা সংখ্যাটোক আমি হৰণো কৰিব পাৰোঁ, নহয় জানো? গতিকে আমি তেনেকুৱা ধৰণে আমি কৰি লওঁ, নহ'লে যিমান পাৰোঁ আমি অংককেইটা আমি সৰু কৰি যাব লাগে। তো ইয়াতে 50 কমন লৈ আনিলোঁ, এক্স প্লাছ 50 দুগুণ 100 হয় এইফালে 2000। তো 50 দি আমি এক্স প্লাছ 2y এইফালে আমি পূৰণ যিহেতু হৈ আছে সকলো লগত, এইফালে হৰণ হ'ব কিমান আছে 2000, নহয় জানো? 0 0 কাটিলোঁ, 5 4 × 20 আৰু এটা শূন্য থাকি গ'ল 10 40। তো আমাৰ সমীকৰণটো হৈ যাব এক্স প্লাছ 2y, যিমান পাৰি অংকবিলাক আমি সৰু কৰিব লাগে, মই বাৰে বাৰে কওঁ সেইটোৱে, তো আমাৰ কেলকুলেশ্যনত সুবিধা হয়, এইটো নাম্বাৰ 1। ঠিক আছে, নেক্সট দ্বিতীয় চৰ্তমতে কি কৈছে আমাক, দ্বিতীয় চৰ্তমতে কৈছে যে মুঠ 25খন নোট পাইছিলে, তাৰমানে এক্স আৰু ৱাই, এক্স 50 টকীয়া কেইখন পালে, 100 টকীয়া কেইখন পালে, দুয়োটা যোগ কৰিলে কিমান হয়, মুঠ 25খন নোট, নহয় জানো? তো এক্স প্লাছ ৱাই ইকুৱেল টু কিমান পাইছে আমাৰ 25, এইটো হৈ গ'ল আমাৰ দ্বিতীয় চৰ্ত। এতিয়া দেখি আছোঁ যে প্ৰথম আমাৰ এক্স এক্স মিলি আছে, নহয় জানো? সহগ ইয়াতো এক আছে, ইয়াতো এক আছে, গতিকে একৰ পৰা আমি 2 বিয়োগ কৰি দিলে কি হ'ব, আমাৰ এক্সটো নোহোৱা হৈ যাব। তো এক্স প্লাছ 2y মাইনাছ এক্স প্লাছ ৱাই, নিশ্চয় বুজি পাইছা, আৰু ইফালে 40 - 25, এক নম্বৰ সমীকৰণৰ পৰা 2 নম্বৰ সমীকৰণটো বিয়োগ কৰি আছোঁ। তো এতিয়া আমি ব্ৰেকেটবিলাক খুলি দিওঁ, এক্স প্লাছ 2y, এইটো মাইনাছ আছে কাৰণে ভিতৰৰ চিনবিলাক সলনি হ'ব, মাইনাছ এক্স মাইনাছ ৱাই, এইফালে কিমান হৈ যাব, 15 হৈ যাব, নহয় জানো? বিয়োগ কৰিলে তো এক্স মাইনাছ এক্সটো 0 হৈ গ'ল, 2y² মাইনাছ ৱাই, দুটা ৱাইৰ পৰা এটা বিয়োগ কৰিলে এটা ৱাই থাকিব, এক্স ইকুৱেল টু 15। তো এইটো হৈ গ'ল আমাৰ ৱাইৰ মানটো আমি ওলাই গ'লোঁ, এতেকৈ বুলি দিয়া হয়তো, এতেকে বুলি দিলোঁ, ৱাই ইকুৱেল টু আমি কিমান পালোঁ, 15, অৰ্থাৎ 100 টকীয়া নোটৰ সংখ্যা 15 পাই গ'লোঁ। এতেকে এক্স এক নম্বৰ সমীকৰণৰ পৰা বুলি দিয়া, এক নম্বৰ সমীকৰণৰ পৰা, এক নম্বৰ সমীকৰণতকৈ 2 নম্বৰ সমীকৰণত পাতিলে আমাৰ সুবিধা হ'ব, কাৰণ এক নম্বৰ সমীকৰণটোত আকৌ 2ৰ লগত পূৰণ কৰিব লাগিব, নহয় জানো? ডাইৰেক্ট ইয়াতে আমি এইটো সোনকালে হ'ব, সেইকাৰণে 2 নম্বৰ সমীকৰণ, 1 বা 2 যিকোনোতে আমি পাতিব পাৰোঁ। 2 নম্বৰ সমীকৰণত এক্স প্লাছ ৱাই, ৱাই মানে কিমান পাইছিলোঁ, 15 পাতি দিলোঁ, ইফালে 25, তো ইয়াতে আমি ৱাই ইকুৱেল টু 15 পাতি লিখি দিয়া, ৱাই ইকুৱেল টু 15 পাতিলোঁ। তো এক্স ইকুৱেল টু কিমান হ'ব, 25 - 15, তেতিয়া এক্স ইকুৱেল টু কিমান পালোঁ আমি, এক্স ইকুৱেল টু কিমান পালোঁ, 25 - 15, 10, আমি মুখে মুখে ওলাই আছিলে, মুঠ 25খন নোট আছিলে, ৱাই যদি 15 পাই গ'লোঁ, বাকী 10খনে থাকিলে, নহয় জানো? তো এতেকে আমি হিচাপো কৰি দেখুৱাই দিলোঁ, এক্স মানে কি আছিলে, 50 টকীয়া নোটৰ সংখ্যা, এতেকে 50 টকীয়া নোটৰ সংখ্যা 10খন আৰু 100 টকীয়া নোটৰ সংখ্যা, তেনেহ'লে কিমান পালোঁ আমি, 15খন।
ঠিক আছে, তো এইটো হৈ গ'ল আমাৰ আনসারটো। আৰু নেক্সট কোৱেশ্চনলৈ যাম এতিয়া। দুই নম্বৰ কোৱেশ্চনৰ অন্তিমটো আছে, কিতাপ ধাৰলৈ দিয়া এটা লাইব্ৰেৰীত প্ৰথম তিনি দিনৰ কাৰণে এটা নিৰ্দিষ্ট মাচুল আৰু পিছৰ তিনি দিনৰ কাৰণে এটা ওপৰঞ্চি মাচুল লয়। ৰীতাই এখন কিতাপ সাত দিন ৰখাৰ বাবে মাচুল দিয়ে 27 টকা আৰু শশীয়ে এখন কিতাপ 5 দিন ৰখাৰ বাবে মাচুল দিয়ে 21 টকা। নিৰ্দিষ্ট মাচুল আৰু প্ৰতিদিনে দিবলগীয়া ওপৰঞ্চি মাচুলৰ নিৰিখ কিমান হয় উলিয়াব লাগে। ঠিক আছে, তো ইয়াত মেইন কথাটো চাবা, প্ৰথম তিনি দিনৰ কাৰণে এটা নিৰ্দিষ্ট মাচুল, প্ৰথম তিনি দিনৰ কাৰণে ফিক্সড এটা মাচুল আছেই, কিন্তু তিনি দিনৰ ওপৰত যদি ৰাখে তেনেহ'লে সেই এক্সট্ৰা মাচুলটো আমি দিব লাগিব। প্ৰথম মানে যিটো ফিক্সড যিটো মাচুল সেইটোক যদি আমি এক্স বুলি ধৰোঁ আৰু ওপৰঞ্চি এক্সট্ৰা ফাইন সেইটোক যদি আমি ৱাই বুলি ধৰোঁ তেনেহ'লে এক্সটো আমি প্ৰথম তিনি দিনৰ কাৰণে দিলেই হ'ল, কিন্তু তিনি দিন পাৰ হ'লে কিন্তু সেই ৱাইটো আকৌ প্লাছ হ'ব। ঠিক আছে, তো এতিয়া আমি প্ৰথম চৰ্তমতে আমাক কি কৈছে চাওঁ। ইয়াতে প্ৰথমতে ধৰি ল'লোঁ নিৰ্দিষ্ট মাচুল 1 টকা আৰু প্ৰতিদিনৰ ওপৰঞ্চি মাচুল 1 টকা ধৰি ল'লোঁ। এতিয়া আমি এইকেইটা ধৰি ল'লোঁ, ঠিক আছে, এতিয়া নিৰ্দিষ্ট মাচুল 1 টকা প্ৰতিদিনৰ ওপৰঞ্চি মাচুল 1 টকা ধৰি ল'লোঁ প্ৰথম চৰ্তমতে। এতিয়া ইয়াতে প্ৰথম চৰ্ত কি কৈছে ৰীতাই, ৰীতাৰ কথা কৈছিলে এখন কিতাপ 7 দিন ৰাখিলে বাবে মাচুল দিয়া 27 টকা, অৰ্থাৎ এক্সটো আমি দিবই লাগিব প্ৰথম তিনি দিন, প্ৰথম 7 দিন ৰাখিছে, প্ৰথম তিনি দিনৰ কাৰণে 1 টকা আৰু পিছত আকৌ এক্সট্ৰা ৰাখিলে 4 দিন, নহয় জানো, 7 দিন মানে তিনি দিনৰ কাৰণে 1 টকা, তাৰপিছত যে তাৰ ওপৰত যদি ৰাখে 1 টকাকৈ প্ৰতিদিনে দিব লাগিব, নেক্সট এক্সট্ৰা কিমান ৰাখিলে 4 দিন, গতিকে 4 দিনৰ ৱাই প্লাছ ৱাই প্লাছ ৱাই প্লাছ ৱাই কিমান হ'ব, 4y হ'ব, তো 4 ইনটু ৱাই ইকুৱেল টু কিমান দিয়ে 27, নহয় জানো, এইটো নাম্বাৰ 1 সমীকৰণ দি দিলোঁ। এতিয়া দ্বিতীয় চৰ্তমতে কি কৈছে, আকৌ ভেৰি চিম্পল, এইটো দ্বিতীয় চৰ্তমতে ভেৰি ইণ্টাৰেষ্টিঙো এইবিলাক অংক। দ্বিতীয় চৰ্তমতে আকৌ শচীৰ কথা কৈছে, শচীয়ে এখন কিতাপ 5 দিনৰ বাবে মাচুল দিয়ে 21 টকা, তো প্ৰথম দিনৰ তিনি দিনৰ কাৰণেতো 1 টকাই হয়, 5 দিন ৰাখিছে গতিকে এক্সট্ৰা 2 দিন হ'ল, গতিকে 2y, বুজি পাইছা নিশ্চয়, 21, ভেৰি চিম্পল। তো এতিয়া এইটো নাম্বাৰ 2, তো ইয়াতো দেখি আছোঁ আমাৰ এক্স এক্স মিল আছে, নহয় জানো, গতিকে 1ৰ পৰা 2 মাইনাছ কৰি দিলেই হ'ল, তো এক্স প্লাছ 4y, এইটোৰ পৰা আমি 2 নম্বৰটো লিখি আছোঁ, এক্স প্লাছ 2y ইকুৱেল টু 27 আছিলে প্ৰথমটোৰ, এইফালে মাইনাছ 21 দ্বিতীয়টোৰ। তো এতিয়া আমি ব্ৰেকেটটো প্ৰথমতে আমি অপেন কৰি লওঁ, ঠিক আছে, তো ব্ৰেকেট অপেন কৰিবলৈ হ'লে এক্স প্লাছ 4y মাইনাছ এক্স মাইনাছ 2y, ব্ৰেকেটৰ ভিতৰত চিনবিলাক সলনি হ'ব, মাইনাছ আছে যিহেতু বাহিৰত, ইয়াৰ পৰা আমি কিমান পালোঁ 6 পালোঁ, এক্স মাইনাছ এক্স 0 হৈ গ'ল, 4y মাইনাছ 2y 2y হ'ব ইকুৱেল টু 6, তো y ইকুৱেল টু কিমান হ'ব 6/2, গতিকে ৱাই ইকুৱেল টু কিমান হ'ব 2 3 6, তো ৱাইটো আমি পাই গ'লোঁ, প্ৰতিদিনৰ ওপৰঞ্চি মাচুল 3 টকা পাই গ'লোঁ। আকৌ 1 নম্বৰ সমীকৰণৰ পৰা 1 বা 2 যিকোনো এটাত পাতিলে হ'ল, 1 পাতিছোঁ মই, এক্স প্লাছ 4 ইনটু ৱাই আছিলে, ৱাই মানে আমি 3, তো 27, তো এক্স ইকুৱেল টু 27, এই দুটা পূৰণ কৰি ডাইৰেক্ট ছাইড চেঞ্জ কৰি দিলোঁ 12, গতিকে এক্স ইকুৱেল টু কিমান হৈ গ'ল 15, তো আমাৰ কি হৈছে এক্সটো কি আছিলে নিৰ্দিষ্ট মাচুল, গতিকে নিৰ্দিষ্ট মাচুল কিমান পালোঁ আমি 15 টকা পালোঁ, আৰু প্ৰতিদিনৰ ওপৰঞ্চি মাচুল, নহয় জানো, প্ৰতিদিনৰ ওপৰঞ্চি মানে এক্সট্ৰা ওপৰঞ্চি মাচুল কিমান পালোঁ আমি, ৱাই মানে আমি কিমান পালোঁ 3 টকা, এইটো হৈ গ'ল আমাৰ আনচাৰ। মোৰ ভিডিঅ'ই তোমালোকক নিশ্চয় সহায় কৰি আছে, মোৰ ভিডিঅ'বিলাক তোমালোকে চাই থাকিবা আৰু কিবা অসুবিধা পালে কমেণ্ট ছেকশ্যনত তোমালোকে কমেণ্ট কৰিব পাৰা, তো পঢ়া শুনা কৰি থাকিবা ভালকৈ, থেংক ইউ।